স্বাগতম জানাইছো মই পৰাগমণি আদিত্য নিউজ 18 অসম নৰ্থ ইষ্ট আৰু নেটৱৰ্ক 18 নিউজ 18 ৰ সকলো সংবাদ প্ৰতিষ্ঠানৰ মেগা অপিনিয়ন পোল এই পোল সমগ্র দেশৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত 518 টা সমষ্টিত এই তথ্য অপিনিয়ন পোল মতামত সংগ্ৰহ কৰা হৈছিল 2 লাখৰ অধিক ব্যক্তিয়ে ভিডিঅ' ইন্টাৰভিউত এই মতামতসমূহ দিছিলে আৰু এই মতামতসমূহ বিভিন্ন ৰাজ্যত বিভিন্ন ক্ষেত্ৰৰ 20 টা বিশেষ হিতানৰ প্ৰশ্ন তোলা হৈছিলে কেন্দ্ৰীয় চৰকাৰ গঠনৰ পৰা ৰাজ্য চৰকাৰৰ প্ৰদৰ্শনলৈকে আৰু বৃহত অপিনিয়ন পোল এই অপিনিয়ন পোলত অসমৰ 14 টা সমষ্টি সামৰি লোৱা হৈছে আৰু দেশৰ 21 খন ৰাজ্যত এই অপিনিয়ন পোল কৰা হৈছিলে আৰু ইয়াৰ যাতে তথ্য কোনো বিভ্ৰান্তিকৰ নহয় তাৰ বাবে কেবাটাও পৰ্যায়ত বিভিন্ন ব্যৱস্থা নিৰীক্ষণৰ ব্যৱস্থা কৰা হৈছিলে 2024 চনৰ 22 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চৰ ভিতৰৰ এই সময়ছোৱাত ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰা হৈছিলে এই সমীক্ষাত দেশৰ 21 খন প্ৰধান ৰাজ্যৰ মুঠ 518 টা লোকসভা সমষ্টিত এই অপিনিয়ন পোল কৰা হৈছে আৰু এই সমষ্টি 95% সমষ্টি সমগ্ৰ লোকসভাৰ সামৰি লৈছে প্ৰতিটো লোকসভা সমষ্টিতে 210 জনকৈ ব্যক্তিৰ সাক্ষাৎকাৰ গ্ৰহণ কৰা হৈছে 210 জন ব্যক্তিৰ সাক্ষাৎকাৰসমূহ সাধাৰণ জনতাৰ মাজৰ পৰা যোগ্যবান ভোটাৰ বাছি বাছি লোৱা হৈছে এটা নিৰ্দিষ্ট বাছনি সমীক্ষাৰ বাবে 21খন ৰাজ্যত মুঠ 1,08,000ৰ অধিক লোকৰ মতামত সংগ্ৰহ কৰা হৈছে অসমৰ 14টা সমষ্টিৰ বাবে 2940টা সাক্ষাৎকাৰ গ্ৰহণ কৰাৰ লক্ষ্য লোৱা হৈছিলে আৰু সাক্ষাৎকাৰসমূহ লওঁতে এখন সুসংগঠিত প্ৰশ্নাৱলী ব্যৱহাৰ কৰা হৈছিলে 20টাকৈ প্ৰশ্ন আছিলে সাক্ষাৎ লোৱাৰ সময়ত প্ৰতিটো লোকসভা সমষ্টিত 3টা বিধানসভা সমষ্টি সামৰি লোৱা হৈছিল 3টা বিধানসভা সমষ্টিলৈ গৈছিল প্ৰতিনিধিসকল প্ৰতিটো বিধানসভা সমষ্টিত ৰেণ্ডম নমুনা সংগ্ৰহৰ জৰিয়তে 5টা ভোট গ্ৰহণ কেন্দ্ৰ বাছনি কৰা হৈছিলে ঘৰে ঘৰে সাক্ষাৎ লওঁতে প্ৰতিটো পৰিয়ালত মাত্ৰ এজন যোগ্য উত্তৰদাতাৰ সাক্ষাৎকাৰ লোৱা হৈছিল অধ্যয়নৰ বাবে ক্ষেত্ৰভিত্তিক কামসমূহ বিভিন্ন ক্ষেত্ৰভিত্তিক কাজ সংস্থাৰ দ্বাৰা প্ৰশিক্ষিত গৱেষকে কৰিছিলে এই সমীক্ষাত 10টা ফিল্ড ৱৰ্ক এজেঞ্চিক ব্যৱহাৰ কৰা হৈছিলে সমীক্ষক এজেঞ্চিসমূহৰ কাম নিৰীক্ষণ কৰিবলৈ ফিল্ড মেনেজাৰে নিজে ক্ষেত্ৰ পৰিদৰ্শন কৰিছিলে প্ৰতিটো সাক্ষাৎকাৰ জিঅ'টেক কৰা হৈছিল যাতে সাক্ষাৎকাৰ সন্দৰ্ভত ভুল তথ্য কোনেও দিব নোৱাৰে প্ৰতিটো সম্পূৰ্ণ হোৱা সাক্ষাৎকাৰৰ সময়সীমা সাক্ষাৎকাৰৰ সময় সকলো তথ্য নিৰীক্ষণ কৰা হৈছিল কেন্দ্ৰীয়ভাৱে সত্যাসত্য পুনৰীক্ষণৰ বাবে প্ৰতিখন ৰাজ্যৰ 20% নমুনাৰ টেলিফোনিক চেক কৰা হৈছিলে পুনৰ এবাৰ ভেৰিফাই কৰা হৈছিলে 2014 চনৰ 12 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চৰ ভিতৰত এই সমগ্ৰ প্ৰক্ৰিয়া সম্পন্ন কৰা হৈছিল 21খন ৰাজ্য প্ৰধান ৰাজ্যৰ 518টা লোকসভা সমষ্টি সামৰি লোৱা হৈছিলে আৰু এই ৰাজ্যসমূহত 95% যি সমগ্ৰ লোকসভাৰ আসন এই আসনসমূহ সামৰি লোৱা হৈছিলে এটা গুৰুত্বপূৰ্ণ কথা যে প্ৰতিটো সমষ্টিত 210টাকৈ সাক্ষাৎকাৰ গ্ৰহণ কৰা হয় 210 জন ব্যক্তিৰ সাক্ষাৎকাৰ গ্ৰহণ কৰা হৈছে সাক্ষাৎকাৰসমূহ সাধাৰণ জনতাৰ মাজৰ পৰা যোগ্যবান ভোটাৰ বাছনি কৰি লোৱা হৈছিলে সমীক্ষাৰ বাবে 21খন ৰাজ্যত মুঠ 1,08,780টা নমুনা সংগ্ৰহৰ আঁচনি লোৱা হৈছিল লক্ষ্য লোৱা হৈছিল অসমৰ 14টা সমষ্টিত 2940টা সাক্ষাৎ গ্ৰহণৰ লক্ষ্য লোৱা হৈছিল কিন্তু অধিকসংখ্যক লোৱা হ'ল 3300ৰো অধিক সাক্ষাৎ লোৱা হৈছে সাক্ষাৎকাৰসমূহ লওঁতে এখন সুসংগঠিত প্ৰশ্নাৱলী ব্যৱহাৰ কৰা হৈছিলে সাক্ষাৎ লোৱাৰ সময়ত প্ৰতিটো লোকসভা সমষ্টিত 3টা বিধানসভা সমষ্টি সামৰি লোৱা হৈছিল প্ৰতিটো বিধানসভা সমষ্টিত ৰেণ্ডম নমুনা সংগ্ৰহৰ জৰিয়তে 5টা ভোটগ্ৰহণ কেন্দ্ৰ বাছনি কৰা হৈছিল ঘৰে ঘৰে সাক্ষাৎ লওঁতে প্ৰতিটো পৰিয়ালত মাত্ৰ এজন যোগ্য উত্তৰদাতাৰ সাক্ষাৎকাৰ লোৱা হৈছিল অধ্যয়নৰ বাবে ক্ষেত্ৰভিত্তিক কাম কাজসমূহ বিভিন্ন সংস্থাৰ দ্বাৰা প্ৰশিক্ষিত গৱেষকে কৰিছিল ইয়াৰ বাবে গৱেষক নিয়োগ কৰা হৈছিল 10টা ফিল্ড ৱৰ্ক এজেঞ্চি যিসমূহে অভিজ্ঞতা আছে এনেধৰণৰ পূৰ্বে সমীক্ষা কৰিছে তেনে এজেঞ্চিক দায়িত্ব দিয়া হৈছিল সমীক্ষক এজেঞ্চিসমূহৰ কাম নিৰীক্ষণ কৰিবলৈ ফিল্ড মেনেজাৰে নিজে ক্ষেত্ৰভিত্তিক পৰিভ্ৰমণ কৰিছিল প্ৰতিটো সাক্ষাৎকাৰ জিঅ'টেক কৰা হৈছিল যাতে সাক্ষাৎকাৰ সন্দৰ্ভত ভুল তথ্য কোনেও দিব নোৱাৰে প্ৰতিটো সম্পূৰ্ণ হোৱা সাক্ষাৎকাৰৰ সময়সীমা সাক্ষাৎকাৰৰ সময় তথ্যৰ সামঞ্জস্য আদি পুনৰ পৰীক্ষা কৰা হৈছিলে সত্যাসত্য পৰীক্ষণৰ বাবে প্ৰতিখন ৰাজ্যৰ 20% নমুনাৰ টেলিফোনিক বেক চেক কৰা হৈছিল পুনৰ এবাৰ নিৰীক্ষণ কৰা হৈছিলে 2024 চনৰ 12 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চৰ ভিতৰত এই সময়ছোৱাত ক্ষেত্ৰভিত্তিক কাম কৰা হৈছিলে এই সমীক্ষাত দেশৰ 21খন প্ৰধান ৰাজ্যৰ 518টা লোকসভা সমষ্টি সামৰি লোৱা হৈছিল আৰু 21খন ৰাজ্যৰ 518টা লোকসভা সমষ্টিয়ে দেশৰ 95% লোকসভাৰ আসন সামৰি লৈছে
আৰু এই সাক্ষাৎকাৰ এই যি অপিনিয়ন পোল মেগা অপিনিয়ন পোলৰ তথ্যসমূহলৈ মই আহিছোঁ আজি আপোনালোকৰ ওচৰলৈ কণ্টেক্ট সময়ৰ পিছত আমি দেখুৱাম আমি প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ নিশ্চিতভাৱে যে কেনেকৈ এই অপিনিয়ন পোল কাৰণ বিভ্ৰান্তিকৰ হৈছে এনেকুৱা ঘটনা হৈছে যে আমাৰ দেশতে বিভিন্ন সময়ত অপিনিয়ন পোল ভুল বুলি প্ৰমাণিত হৈছে আৰু আমি এনেধৰণে আপোনালোকক সংখ্যা দেখুৱাম যে কংগ্ৰেছ বিজেপি নে অন্যান্য কোনে কিমান আসন পাব 543 আসন যি নিৰ্বাচন অনুষ্ঠিত হ'ব দিন ঘোষণা হ'ব ইয়াৰ কি ফলাফল আহিব সেই ফলাফল আপোনালোকলৈ এই অনুষ্ঠানৰ শেষলৈ লৈ আহিম এখন এখনকৈ ৰাজ্যৰ আমি পৰিসংখ্যা প্ৰতিটো সমষ্টি আমি পৰিসংখ্যা বিচাৰ কৰিম প্ৰতিটো সংখ্যাৰ কিমান নমুনা পৰীক্ষা কৰা হৈছিল কিমান ব্যক্তিৰ সাক্ষাৎকাৰ কৰা হৈছিল কোনজনে কাৰ পক্ষে কৈছিলে সেয়া কোৱা হ'ব আৰু প্ৰতিটো সাক্ষাৎকাৰে ভিডিঅ' সাক্ষাৎকাৰ ভিডিঅ' ৰেকৰ্ড কৰা হৈছে বেক এণ্ড ভিডিঅ' ৰখা হৈছে যদিও আজি আমি তেওঁলোকৰ নাম পৰিচয় বা এই ধৰণৰ তথ্য আপোনালোকক নজনাওঁ গোপনীয়তাৰ স্বাৰ্থত কাৰণ নিৰ্বাচনী ফলাফল বা ভোট মানুহৰ গোপনীয় অধিকাৰ গতিকে ইয়াৰ ফলাফলহে প্ৰকাশ কৰিম আৰু এই যি ভোটাৰসকল এই ভোটাৰসকলৰ ওচৰলৈ যাওঁতে যিজন ব্যক্তিক সাক্ষাৎকাৰ ল'বলৈ পঠোৱা হৈছে তেওঁক নিৰ্দিষ্ট স্থান নিৰ্ধাৰণ কৰি দিয়া আছিল সেই ঠাইৰ পৰা যাতে তেওঁ ওলাই বেলেগ ঠাইতে একে ঠাইতে কেইবাজনৰো বা একে পৰিয়ালৰ কেইবাজনো এনেধৰণৰ কৰিব নোৱাৰে বা সুচল ঠাইলৈ লোকসকলক মাতি আনি ইণ্টাৰভিউ কৰিব নোৱাৰে তাৰ বাবে জিঅ' টেগিং কৰা হৈছিল জি পি এছ ট্ৰেকিঙৰ ব্যৱস্থা কৰা হৈছিল এইটো কথা নিশ্চিত কৰা হৈছিল যাতে সেইদিনা তেওঁ যিজন ব্যক্তিক সাক্ষাৎকাৰ লৈ সময়মতে লৈছে নে নাই 20 প্ৰশ্নৰ উত্তৰ ৰেকৰ্ডিং কৰিবলৈ কিমান সময় ল'ব তাতকৈ বেছি সময় ল'লে নে কম সময় ল'লে এনেকুৱা কেতিয়াবা হ'ব পাৰে যে বেছি সময় লৈছে কিন্তু উত্তৰদাতাজনে উত্তৰ দি থাকোঁতে টেলিফোন কলছ আহিছিল তেওঁ কিছু সময় ফোনত কথা পাতি আকৌ উত্তৰ দিবলৈ আৰম্ভ কৰিছিল গতিকে দীঘলীয়া সময় হ'ল সেয়া ভেৰিফিকেশ্যন কৰা হৈছে এনেকুৱা ধৰণৰ বিষয়ো আছিল যে সোনকালে শেষ হৈ গৈছে কোনোবা এজনে চুটি চুটিকৈ উত্তৰ দিছে পুনৰ এবাৰ সেই ঠাইটুকুৰালৈ গৈ আৰু সেই ব্যক্তিজনক ফোন কৰি কোৱা হৈছিল আমি এনেদৰে আপোনালোকৰ ওচৰলৈ ইয়াৰ অপিনিয়ন পোলৰ ফলাফল আমি টেলি লৈ আহিম আমি পৰিসংখ্যাৰে দেখুৱাম কোনে কেনেধৰণে ফলাফল পাব ৰাজ্য ভিত্তিক লৈ আহিম আৰু সমগ্ৰ দেশৰ ভিত্তিত লৈ আহিম নিৰ্বাচনৰ জ্বৰ সমগ্ৰ দেশত নিৰ্বাচনৰ ফলাফলৰ বাবে অধিক আগ্ৰহ কিন্তু প্ৰথমে নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব প্ৰথমতে ভবা হৈছিল যে 12 আৰু 13 তাৰিখে নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব কিন্তু শেহতীয়াকৈ কেইবাটাও কাৰকৰ বাবে নিৰ্বাচনৰ দিন পিছুৱাই দিছে ঘোষণাৰ দিন বিলম্ব হৈছে আৰু আশা কৰা হৈছে যে 16 তাৰিখে পিছবেলাৰ ভাগলৈ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পূৰা মাত্ৰাই সম্ভাৱনা আছে কিয়নো নিৰ্বাচন আয়োগৰ 3জনীয়া সদস্য এতিয়া মাত্ৰ মুখ্য নিৰ্বাচন আয়ুক্তহে আছে 2জন সদস্যই পদত্যাগ কৰিছে পৰ্যায়ক্ৰমে আৰু এই দুটা পদ খালী কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে কমিটি গঠন কৰিছে কেন্দ্ৰীয় চৰকাৰে গঠন কৰা কমিটিয়ে 5জনকৈ পেনেল সাজু কৰিব আৰু এই কমিটিৰ বৈঠক 14 আৰু 15 তাৰিখে অনুষ্ঠিত হ'ব 15 তাৰিখে প্ৰধানমন্ত্ৰীৰ অধ্যক্ষতাত এই পেনেলে নিৰ্বাচন আয়োগৰ খালী পদ দুটা পূৰণৰ কাৰণে 2জন সদস্য তেওঁলোকে নিৰ্বাচন কৰিব নিৰ্বাচন কৰাৰ পাছত হয়তো 15 তাৰিখে নিশাই বা 16 তাৰিখে তেওঁলোকে দায়িত্বভাৰ আনুষ্ঠানিকভাৱে চমজি ল'ব শপত ল'ব আৰু তাৰ পাছতেই 3জন সদস্য মুখ্য নিৰ্বাচন আয়োগৰ মুখ্য নিৰ্বাচন আয়োগৰ সদস্য আৰু আন 2জন সদস্যই মিলি নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা আছে আমি এই তথ্যসমূহ সকলো